আমাৰ ভিউৱাৰ্ছ বিলাকে যদি চাই তেওঁলোকে চাগে যোৰহাটত আগতে দেখা নাই সবতকৈ কম্পিটিটিভ ৰেটত চেল কৰি আছো তো হৈছে ফিন্স জেব্ৰা ফিন্স বুলি কয় ইয়াত হোৱাইট কালাৰ আছে আৰু ব্ৰাউন কালাৰ আছে ডগছকেইটাৰ বি টেম্পাৰমেণ্ট দেখিয়ে গম পাইছা তাহাঁতি কিমান ঠাণ্ডা হেল্ল' ভিউৱাৰ্ছ হোৱাটছআপ আৰু আজি আছোঁ মই মহানন্দৰ লগত আৰু আগতে যিসকলে হয়তো ভিডিঅ' চাইছিলে পেট শ্বপৰ মই বনাইছিলোঁ তেওঁৰ লগতে এটা ভিডিঅ' আৰু যোৰহাটৰ যিখন পেট শ্বপ আছে তেওঁলোকৰ কিং ছেফাৰ্ড তৰাজানত আছে আৰু তেওঁলোকৰ ঘৰলৈ আহিলোঁ আজি এইটো ভিডিঅ' অলপ ইনফৰ্মেটিভ হ'ব আৰু তেওঁৰ লগত মই অলপ কথা ডিছকাছ কৰিব লাগিছোঁ গতিকে আপোনালোকে ভিডিঅ'টো গম পাব কেনেকুৱা ধৰণৰ কথাবিলাক ইয়াত ওলাব আৰু মহানন্দা হয় হাই ভিউৱাৰ্ছ আজি অৰিন্দম আহিছে মোৰ ওচৰত দুটামান কথা আজি আমি শ্বেয়াৰ কৰিম বুলি অৰিন্দমক আচলতে মই নিজে মাতিছোঁ কাৰণ বহুত মানে এনেকুৱা কিছুমান ব্লাইণ্ডলি বিলিভ কৰে মানুহে কিছুমান কথা আৰু আজি মই সেইবিলাক তাৰে এটা মানে গোটেইখিনি কথাটো ক'ব নোৱাৰি তাৰে এটা পাৰ্ট মই আজি সেই ব্লাইণ্ড মানে যোনটো বিলিভ সেইটো অলপ মানে ক্লিয়াৰ কৰিব বিচাৰিছোঁ যে এইটো কথা যে মানুহে কয় আমাক যে বাহিৰতহে অনলি ভাল কোৱালিটি পাপিজ জন্ম হয় পাঞ্জাৱৰ ব্ৰিড হয়নে দাদা এইটো বেংগলোৰ ব্ৰিড হয়নে আৰে তেনেকুৱা কোনো কথা নাই আপোনাৰ ওচৰত যেতিয়া ভাল ডগছ থাকিব আপুনি ভাল ব্লাড লাইনৰ ডগ ল'ব আৰু ভাল পেৰেণ্টছ ৰাখিব তেতিয়া আপোনাৰ অট'মেটিক আপোনাৰ নেক্সট জেনেৰেশ্যন ভাল হ'বই আৰু তাত কোনো ফল্ছ নাহে আপুনি অলপ চাব লাগিব নিজেও হেৰি হ'ব লাগিব কেয়াৰফুল হ'ব লাগিব ব্ৰিডিং কৰোঁতে কাৰণ এইটো এটা ওৱান ডে প্ৰচেছ নহয় এইটো বহুত হাৰ্ড ৱৰ্ক লাগে আৰু বহুতখিনি অকল হেৰি কৰিব এইটো নৰ্মেলিয়ে কৰিব পৰা নাযায় এইটো কিতাপ পঢ়িবও লগা হয় বহুতখিনি ইনফৰ্মেটিভ ভিডিঅ'ও চাব লগা হয় তাৰপিছতহে এইবিলাক মানে কামত হাত দিব লাগে আৰু আজি মই তোমাক একচুৱেলি দেখাম মোৰ ওচৰত এবাৰ এটা জাৰ্মান ছেফাৰ্ডৰ পাপি লিটাৰ হৈছিলে তাৰে অলৰেডি এটা পাপি চ'ল্ড হৈ গৈছে গোলাঘাটৰে মোৰ চিনাকি এজন মানে নিজৰ ব্ৰাদাৰ নিচিনা তেওঁৰ ঘৰত গৈছে ফিমেল পাপি এইটোৰ নাম হয় ড্ৰেছি অফ ৰূপডিজ আৰু আজি মই আৰু দুটা পাপি মোৰ ওচৰত এতিয়া আছে সেইকেইটা পাপিৰো আপোনালোকক অলপ হেৰি দেখাব বিচাৰিছোঁ তাহাঁতি মোৰ ইয়াতে জন্ম হৈছে পেৰেণ্টছ মই আগৰ ভিডিঅ'ত দেখাইছোঁ আগৰ ভিডিঅ'ত দেখিব কিছুমানে দেখিছে চাগে আগৰ ভিডিঅ'টোত তাতে চাগে ফিমেলটো নাছিলে যদিও মেলটোৰ দেখিছে ছেইম মেলৰ লগতে মিটিং হৈছে কাৰণ আমাৰ ফিমেল কেইবাজনীও আছে ধৰক জাৰ্মান ছেফাৰ্ডৰ 4-5জনী ফিমেল আমাৰ ওচৰত ষ্টক আছে গতিকে সদায় ছেইম ফিমেল আমি হেৰি নকৰোঁ অলপ লাইনবিলাক চেঞ্জ কৰোঁ অলপ ব্লাড লাইনবিলাক মানে বেলেগ বেলেগ হেৰি কৰি পেলাই ব্ৰিড কৰাই পেলাই কেনেকুৱা এটা ৰিজাল্ট পাওঁ সেইটো চাওঁ এইটো আচলতে ওৱান কাইণ্ড অফ এক্সপেৰিমেণ্ট এইটো তোমাৰ ফল্ট ক'ত হয় তুমি এইটো ব্ৰিডিং নকৰিলে গম নাপাবা ষ্টেপ বাই ষ্টেপ তোমাৰ ফল্টখিনি শুধৰি আহি থাকিব যাতে তেনেকুৱা এতিয়া মই দেখাইছোঁ আজি তোমাক মোৰ ওচৰত থকা দুটা পাপি তাহাঁতি ইয়াতে বৰ্ণ হৈছে চেম্পিয়ন ব্লাড লাইন পাপি যোনটোক কয় সেইটো হয় আৰু ইয়াতে আছে এই দুটা পাপি নামকেইটা কি দিছে সিহঁতৰ এটাৰ নামটো ড্ৰেক আৰু ফিমেলটোৰ নামটো ড্ৰেছিকটো লৈ গ'ল ডোনা হাতত লৈ পেলাই কিমান হ'ল সিহঁতৰ ইহঁতৰ আজি 51 days মান হৈছে ফাৰ্ষ্ট ভেকচিনেশ্যন হৈ গ'ল এইটো মেল পাপি হয় লং কোট এইটো লং কোট নহয় এইটো ডাবল কোট হয় চ' ষ্টেণ্ডাৰ্ডৰ হয় পাপিটো আৰু আচলতে কিছুমান মানুহে কথা কয় যে চ' কোৱালিটি পাপি ইমান ৰেটত পোৱা যায় ইমানখিনি প্ৰাইচত পোৱা যায় আচলতে পাপি এটা তুমি 3 month 4 month নোহোৱালৈকে সি চ' ষ্টেণ্ডাৰ্ডত আহিব নে নাহে সেইটো নাজানে মানুহে এইটো পেট শ্বপবিলাকে আচলতে সেইবিলাক টাৰ্ম ইউজ কৰে যে চ' কোৱালিটি পাপি আমাৰ ওচৰত পাব পাপিটো মানে এজ এ পাপি সি কেতিয়াও চ' ষ্টেণ্ডাৰ্ডৰ হ'ব নোৱাৰে কাৰণ শ্ব'ত বহুতখিনি কথা চাই তাত ছেক্স অৰ্গেনৰ পৰা আদি কৰি বহুতখিনি ডেভেলপ হোৱালে এটা ডগৰ টাইম লাগে গতিকে সেইখিনিও ফল্ট হৈ যায়গৈ শ্ব'ত গৈ পেলাই যদি সেইখিনি প্ৰপাৰ নহয় গতিকে আৰু আমাৰ ওচৰত তুমি পাপি দেখিছা এইবিলাক আজি 53 days 52 days হৈ গৈছে যেতিয়া আমি সিহঁতক দিয়া নাই কেলৈ কাৰণ সকলোৱে আপব্ৰিঙিংটো ছেইম কৰিব নোৱাৰে আজি মই যাক এইটো ফিমেল পাপি দিছোঁ তেওঁৰ ডগৰ লগত ৰিলেটেড পাৰ্চন তেওঁ অলপ জানে কথাবিলাক মই তেওঁক গাইড কৰি আছোঁ গতিকে তেনেকুৱাকৈ তেওঁক সেইটো মই 3 দিনৰ আগতে দিছোঁ আফটাৰ ফাৰ্ষ্ট ভেকচিনেশ্যন আফটাৰ 3টা ডিৱৰ্মিং হৈ গৈছে ইহঁতৰ পৰা আৰু আজি মেল পাপিটোৰ এপ্ৰক্সিমেটলি 52-53 daysত বডি ৱেইট 7 kg মান আছে গতিকে কোৱালিটিটো কেনেকুৱা হয় গম পাব আৰু দুইটাকে মই একেলগে আকৌ দেখাম এতিয়া তোমাক ফিমেল আৰু মেল দুইটাকে দেখাম ইহঁতৰ ৰেজিষ্ট্ৰেশ্যন হৈ গৈছে কেনেল ক্লাব অফ ইণ্ডিয়াত ইহঁতৰ এতিয়া পেপাৰ্ছ আহি যাব মাইক্ৰ'চিপ আহি যাব দুইটা একেলগে লৈ যাম
মাইক্ৰ'চিপটো মানে সেইটো কি চিষ্টেম সেইটো মাইক্ৰ'চিপটো তোমাৰ এনেকুৱা এটা চিপ হয় যোনটো তাহাঁতৰ গাত ইনজেক্ট কৰিব লাগে আমি কেনেল ক্লাব অফ ইণ্ডিয়াৰ পৰা সেইটো আমাক যেতিয়া পেপাৰছ এপ্লাই কৰোঁ তেতিয়া দিয়ে সেইটো তুমি যেতিয়া চিপটো তুমি এটা চিপ ডিটেক্টৰ পায় সেইটো ডিটেক্ট কৰিব চিপ ডিটেক্টৰ তাত ইউজ কৰা তাৰ গোটেই পেৰেণ্টছৰ হিষ্ট্ৰী তাৰ হেৰি গোটেইখিনি বস্তু তুমি তাত পাই যাবা ইনফৰ্মেশ্যন যদি কেতিয়াবা কুকুৰটো হেৰাইও যায় তাত মাইক্ৰ'চিপ নাম্বাৰেদি তুমি তাক ডিটেক্ট কৰিব মানে বডিত সোমাই থাকে হয় বডিত সোমাই থাকে আৰু সেইকাৰণে চ' কোৱালিটি কুকুৰ ৰখাৰ বহুত প্ৰয়োজন কাৰণ সেইবিলাক বহুতখিনি ডিফাৰেঞ্চ পোৱা যায় বেলেগতকৈ টেম্পাৰমেণ্টৰ পৰা আদি কৰি তুমি আজি চাইজ আজি তাহাঁতৰ ষ্ট্ৰাকচাৰ তাহাঁতৰ যোনখিনি এনাটমি চব ডিপেণ্ড কৰে এটা চ' ষ্টেণ্ডাৰ্ডৰ পাপি যেতিয়া তাক বনোৱা হয় গতিকে ইহঁত দুটাক তুমি দেখুৱাই দিয়া মোৰ মতেতো দুইটাই চ' ষ্টেণ্ডাৰ্ডৰ হয় দুইটাই চ' ষ্টেণ্ডাৰ্ডৰ পাপি 52 days হৈছেহে যিহেতু সেইকাৰণে জাজ কৰা দিগদাৰ আৰু গ্ৰ'থটো বহুত ধুনীয়া গ্ৰ'থটো ভাল আপব্ৰিঙিং হ'লে গ্ৰ'থ ভাল হয় ভাল ফুড ইউজ কৰিব লাগিব তাহাঁতৰ পজবিলাক দেখুৱাই দিয়া কিমান হেভি হয় আৰু ডগছকেইটাৰ তুমি টেম্পাৰমেণ্ট দেখিয়ে গম পাইছা তাহাঁতি কিমান ঠাণ্ডা তাহাঁতি বহুত মানে এনেকুৱা ডগে সোনকালে লাৰ্ণিং কৰিব পাৰে তাহাঁতি কেটছ সোনকালে কৰিব পাৰে বহুতখিনি কথা ভালকৈ জানে এইটো ফিমেল হয় হয় সেইটো ফিমেল আৰু এইটো মেল হয় অকণমান তাহাঁতক মানে মই কোনোবা ভাল হোম এতিয়াও বিচাৰি আছোঁ ভাল হোম পালে কোনোবা ভাল মানুহ মানে আগতে যাৰ এনেকুৱা এটা মন আছিলে চ' ষ্টেণ্ডাৰ্ডৰ পাপি ৰখা তেওঁ তেতিয়া মোক কণ্টেক্ট কৰিব পাৰিব মোৰ ওচৰত এটা ফিমেল পাপি আৰু এটা মেল পাপি আছে কিন্তু প্ৰাইচৰ ক্ষেত্ৰত মই বিৰাট ষ্ট্ৰিক্ট মই কম দামত পাপি নিদিওঁ কাৰণ জানেই মানুহে যে মহাৰ্ণৱ খাওঁতে বেছি চাৰ্জ কৰে কয় কাৰণ বেছি চাৰ্জ এইকাৰণে কৰোঁ যে হেৰি বস্তুটো ভাল বস্তু দিওঁ যাক তাক নিদিওঁ ভাল বস্তু দিওঁ যোনে ল'ব পাৰে যাৰ পেয়িং কেপাচিটি আছে তেওঁলোক মানুহ মোৰ ওচৰত আহে আৰু এটা মানুহে যেতিয়া বস্তু এটা লয় সেইটো আজি তুমি এটা ছাপ'জ মই এক্সাম্পল দিছোঁ তুমি এটা যেতিয়া মোবাইল ল'ব গৈছা তুমি সাধাৰণ আজিকালি ফোন এটাই 30,000 to 40,000 ৰেঞ্জত আহে গতিকে এটা পাপি ল'ব চাওঁতে সি তাত যেতিয়া 12 years থাকে 14 years থাকে আমাৰ হাতত গতিকে আমি সেইখিনি বস্তু চাব নালাগে তাত আমি কিমানত পাইছোঁ সেইটো হেৰি নহয় আমি কেনেকুৱা বস্তু পাইছোঁ সেইটো বেছি ইম্পৰ্টেণ্ট আৰু আমাৰ ইয়াত পাপি আনি পেলাই বাহিৰৰ পৰা হেৰি কৰা ট্ৰেন্সপৰ্ট কৰোঁতেও বহুতখিনি খৰচা হয় গতিকে প্ৰাইচটো অলপ বেছি হ'বই আৰু ফুড আমি ভাল ইউজ কৰোঁ এতিয়া ইহঁতি দুটা পাপি দেখিলা তুমি NND ষ্টাৰ্টাৰ তাত ইহঁতক খুৱাই আছোঁ আমি যোনটোৰ ফুডৰ প্ৰাইচেই 12 kg এৰাউণ্ড 10,000 হয় গতিকে সেইখিনি বস্তু আমি ইউজ কৰিলে আমি কিন্তু নিজৰ হেৰিটো পাবই লাগিব আৰু পেৰেণ্টছকো আমি বাহিৰৰ পৰা ইম্পৰ্ট কৰিছোঁ বহুত ভাল লাইনৰ পেৰেণ্টছ হয় তোমাৰ এপল কেনেলৰ এতিয়া যোনটো মোৰ মেইল আছে বহুতখিনি মানুহে চিনি পায় জুনিয়ৰ বুলি গতিকে সেইটোৰ মেল আৰু মোৰ ফিমেল আৰু ভাল ভাল ব্লাড লাইনৰ আছে আৰু সদায় মানুহে মেল ভাল ৰাখিলে নহ'ব ফিমেল ব্ৰিডিং ষ্টকটো হেল্ডি কৰিব লাগিব কাৰণ ফিমেলটোৱেও এটা পাপি প্ৰডিউচ কৰাত সিও 50% তাত কণ্ট্ৰিবিউশ্যন তাৰো আহে বহুতখিনি কথাত গতিকে ভাল ফিমেলো মানুহে ৰাখিব লাগে অনলি মেল ভাল ৰাখিলেই আপোনাৰ পাপিজবিলাক ভাল নহয় এইটো এটা ফেক হেৰি মানে এইটো কাৰণ আমিও ধৰক উইথ এক্সপিৰিয়েঞ্চে কথা কিছুমান কৈছোঁ আগতে আমি যেতিয়া 2020 যেনেকুৱা ব্ৰিডিং কৰিছিলোঁ এতিয়া 22ত তাতকৈ 1 step উই আৰ এহেড কাৰণ আমি নিজে গম পাইছোঁ পাপিজবিলাকৰ ডিফাৰেঞ্চ দেখি পেলাই গম পাইছোঁ আমি কি আগতে ভুল হৈছিলে সেইখিনি কৰা নাই এইবাৰ ডিৱৰ্মিং যদি আগতে আমি অলপ 1-2 days খেলি মেলি হৈছিলে এইবাৰ সেইটোও হোৱা নাই একদম টাইম টু টাইম সেইবিলাক হৈছে চব পেপাৰছো টাইম টু টাইম যোন যাৰ ঘৰত যাব সি পাই যাব এনেকুৱা নহয় যে পাপি ডেলিভাৰী লোৱা 2 মাহৰ পিছত 3 মাহৰ পিছত পেপাৰ আহিব আপোনাক মই ফোন কৰি দিম সেইবিলাক নহয় পেপাৰ অলৰেডি এপ্লাই কৰা হৈ গৈছে সিহঁতৰ পেপাৰ অতি বেছি 10 daysত মোৰ ওচৰত আহি যাব আৰু মই সেইটো কাৰণেও ৰৈ আছোঁ আচলতে পেপাৰছটো অহাৰ লগে লগে এজন মানুহক পাপিটো দিবলৈ ভাল হয় হাউ উই আৰ ডিলিং মানে কেনেকুৱা ট্ৰেন্সপাৰেঞ্চি হৈছে সেইটো গোটেই ডিলটোত দেখা পোৱা যায় আৰু ইয়াতে অলপ বাৰ্ডছৰ নতুনকৈ ষ্টক আহিছে মহানাদৰ ওচৰত আৰু সেইখিনি চাবলৈকে মই এটা আহিছোঁ এইখিনি ষ্টক নতুনকৈ আহিছে আছে আৰু দোকানত আছে আমাৰ কি আছে ইয়াত এতিয়া মোৰ ওচৰত আছে এইটো লুটিনো লং বাৰ্ড আছে এইটো কোৱালিটিটো দেখিবা কালাৰটো চোৱা কিমান ধুনীয়া কোৱালিটিৰ হয় ফ্ৰেছ বাৰ্ড হয় এইকেইটা ককটেইল আছে ককটেইল পেয়াৰ এডাল্ট পেয়াৰ এইখিনি বাজি আছে যোনখিনি আমি যোৰহাটত চবতকৈ
মানে কম্পিটিটিভ প্ৰাইচত আমি বাজি চেল কৰোঁ অনলি 500 ৰুপিজ পেয়াৰ হয় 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 আৰু এইখিনি বাকী এইবিলাক অলপ দাম হয় এইবিলাক মই এতিয়া 2500কে লুটিনো লভ বাৰ্ডছ দি আছোঁ আৰু ককটেইলৰ এডাল পেয়াৰ হ'লে 5000 আৰু অকণমান সৰু হ'লে 3500 3800 আৰু দোকানত ষ্টক আছে তোমাক মই এতিয়া দোকানলৈ লৈ যাম আৰু দেখাম তাত আমাৰ ওচৰত কি আছে আৰু তাত আমাৰ ওচৰত ফিচাৰ লভ বাৰ্ড আছে ব্লু মাৰ্কছৰ লভ বাৰ্ড আছে তাৰপিছত গল্ডিয়ান ফিনচেছ আছে তাৰপিছত আমাৰ জেব্ৰা ফিনচেছ আছে বাজিজ আৰু ষ্টক আছে দোকানত আৰু এতিয়া আছোঁ মই মহানন্দা দোকানত কিং শেফাৰ্ড ইয়াতে বাৰ্ডৰ কালেকশ্যন যথেষ্টখিনি আছে কি আছে এইটো হৈছে ফিন্স জেব্ৰা ফিন্স বুলি কয় ইয়াত হোৱাইট কালাৰ আছে আৰু ব্ৰাউন কালাৰ আছে মিক্স এইবিলাকৰ দাম কিমান এইবিলাক আমাৰ ইয়াতে এতিয়া পেয়াৰ 700 ৰুপিজ পেয়াৰকৈ আমি চেল কৰোঁ আৰু এইখিনি এইটো এটা ফিন্সে হয় হা সেইটো বহুত আনকমন ফিন্স আমাৰ ভিউৱাৰ্ছবিলাকে যদি চাই তেওঁলোকে চাগে যোৰহাটত আগতে দেখা নাই এইটো গল্ডিয়ান ফিন্স বুলি কয় গল্ডেন নহয় গল্ডিয়ান হয় হয় গল্ডিয়ান ফিন্স আৰু ইয়াৰ ৰেটটো এইটোৰ লগত বহুত ডিফাৰেঞ্চ আহে এইবিলাক পেয়াৰ 5000 ৰুপিজকৈ পেয়াৰ 5000 আৰু ইয়াতে দুজনী ফিমেল এটা মেল আছে কোনোবাই ব্ৰিডিঙৰ কাৰণে যদি লয় সেই তিনিটাই ল'ব পাৰিব আৰু তলত বাজিজটো তোমাক মই দেখাইছিলোঁ আৰু আমাৰ ওচৰত আজি আৰু প্ৰায় 30 পেয়াৰ বাজিজ আজি চেল হৈ গৈছে 30 পেয়াৰ চেল হৈ গ'ল সেইখিনি আমি দোকানৰ পৰাই চেল কৰিছোঁ এইটো লভ বাৰ্ড হয় লভ বাৰ্ড তুমি মোৰ ঘৰত দেখিলা লুটিনো লভ বাৰ্ড ইয়াতে ব্লু যোনটো আছে সেইটো হৈছে ব্লু মাৰ্কছ লভ বাৰ্ড আৰু গ্ৰীণ কালাৰ যোনটো আছে সেইটো হৈছে ফিচাৰ লভ বাৰ্ড আৰু ব্লু মাৰ্কছৰ প্ৰাইচ আহিব এৰাউণ্ড 4500 ৰুপিজ পেয়াৰ আৰু ফিচাৰৰ প্ৰাইচ আহিব 3500 ৰুপিজ পেয়াৰ বাজিজটো মই তোমাক কৈছিলোঁৱেই আমি মানে এতিয়া বাজিজ চবতকৈ কম্পিটিটিভ ৰেটত চেল কৰি আছোঁ গতিকে 500 ৰুপিজ পেয়াৰ হয় আৰু আজি আমাৰ ওচৰত বহুতখিনি বাজি আছিলে মই পাহৰি গ'লোঁ যে তোমাক অথনি ঘৰত ক'বলৈ ইয়াৰ পৰা অলৰেডি 30 পেয়াৰ্ছ প্লাছ আজি চেল হৈ গ'ল আৰু এইখিনি ষ্টক আছে আৰু আহিব নতুন বাজিজটো ফ্ৰিকুৱেণ্টলি আহি থাকে কাৰণ এইটোৱে চবতকৈ মানুহে প্ৰিফাৰ কৰে বেছি চেল হয় আৰু তুমি দেখুৱাই দিয়া ইয়াতো বাজিজৰ আমাৰ কালাৰ চব এক্টিভ বাৰ্ডছ আছে চৰাই সাধাৰণতে বেমাৰ কি চৰাই সাধাৰণতে চোৱা ঠাণ্ডা পাব নালাগে মেইন কথা তাহাঁতি ঠাণ্ডা পালে তাহাঁতৰ বেমাৰ ষ্টাৰ্ট হৈ যায় আৰু অলপ ৱাৰ্মকৈ ৰাখিব লাগে তুমি ৱাৰ্মকৈ ৰাখিলে তাৰ কি হয় বেমাৰটো সহজে নালাগে আৰু এণ্টিবায়'টিক ইউজ কৰিব লাগে চৰাইবিলাকক মাজে মাজে ৱেডাৰটো চেঞ্জ হ'লে অলপ 3 days এণ্টিবায়'টিক কোৰ্চ কৰাব লাগে যি বেমাৰ আছে এইবিলাক নাইকিয়া হৈ থাকে আৰু ইয়াত ধৰি লওক যেনেকৈ ব্ৰইলাৰ খুচৰি যায় বেমাৰটো চৰাইটো খুচৰি নাযায় নাই তেনেকুৱা স্প্ৰেড নহয় ইয়াত পটককৈ স্প্ৰেড হোৱা বেমাৰ এইবিলাক চৰাইত পটককৈ নালাগে মানে আৰু খানাটো আপোনাৰ এইটো খানা আমি কমন হেৰি তোমাৰ কাগনি চিডছে দি আছোঁ এইবিলাকক ইহঁতক লভ বাৰ্ডবিলাকক আমি মিক্স চিড দিওঁ এইবিলাক অলপ মিক্স চিড তুমি দেখিবা তাত ভেৰাইটিজ টাইপ অফ চিডছ আছে আৰু এইবিলাক তাৰমানে খানাবিলাকতো আপোনাৰ ষ্টকত পাই যায় খানা বাৰ্ডছৰ মোৰ ওচৰত পাই যায় চব ফিন্সটো বহুত আনকমন সেইটো তুমি কালাৰটো দেখাই দিয়া এবাৰ বহুত ভাল কালাৰ আৰু এইবিলাকৰ লাইফ লং কিমান হয় ফিন্সবিলাক 6 years মান থাকে আৰু লভ বাৰ্ডবিলাকো তেনেকুৱা 6-7 years তুমি যিমান চৰাইত আচলতে যিমান চাইজটো ডাঙৰ হৈ গৈ থাকে তাৰ লাইফ স্পেনটো বাঢ়ি গৈ থাকে হয় আৰু এইবিলাক কিমান দিনৰ পিছত আপোনাৰ মানে পোৱালি দিবলৈ হ'ব এইটোতো 6 মান্থৰ পৰা ব্ৰিডিং এজলৈ আহি যায় তাহাঁতি 6 মান্থৰ এজৰ পৰা ব্ৰিডিঙৰ কাৰণে এক্সট্ৰা ছেটআপ বনাব লাগিব ব্ৰিডিঙৰ কাৰণে এইটো ছেটআপত নহ'ব অলপ এক্সট্ৰা ছেটআপ লাগিব তাত নেষ্ট দিব লাগিব তুমি আৰু ব্ৰিডিং কৰিবলৈ কাৰণে কিছুমান স্পেচিয়েল মেডিচিন ইউজ কৰিব লাগে সেইবিলাক কৰিব লাগিব তেতিয়া ইয়াৰ ব্ৰিডিং হ'ব এইটো আছিলে আজিৰ ভিডিঅ' আৰু যিসকলে মহানন্দাৰ দোকানৰ ভিডিঅ' চোৱা নাই সেইটো ভিডিঅ' মই লিংকটো আই বাটনত দি দিম আৰু তলত ডেছক্ৰিপশ্যন দিম তাতে গৈ পেলাই আপুনি চাব পাৰিব আৰু এইখিনিতে মই জনাই থওঁ যোৱাটো যিটো ডগ শ্ব' হৈছিলে তাৰ চেম্পিয়ন হৈছিলে মহানন্দা কুকুৰটো আৰু সেইটো ভিডিঅ' মই লিংকটো দি দিম তলত গৈ পেলাই চাব পাৰিব আৰু ইমানখিনি আছিলে আজিৰ ভিডিঅ'ত আৰু মোৰ কাৰণে ভাল খবৰ আছে কাৰণ মহানন্দাই মোৰ কাৰণে এটা গিফ্ট ৰেডি কৰিছে আৰু এইকেইটা চব আৰু এইকেইটা আজি মই লৈ যাম আৰু ইমানখিনি আছিলে আৰু তেওঁলোকৰ দোকানৰ কণ্টেক্ট নাম্বাৰ আৰু লোকেশ্যন সকলোখিনি মই ডেছক্ৰিপশ্যনত দি দিম তাতে গৈ পেলাই আপুনি ভিজিট কৰি পেলাই আহিব পাৰিব আৰু বহুত ভাল কোৱালিটি মেইনটেইন কৰি পেলাই মহানন্দাই গোটেই কামখিনি কৰি আছে গতিকে নতুন এটা ভিডিঅ' পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই জয় অসম #ব্ৰকট বাই বাই